সিলাপথাৰ পৌৰসভাৰ 5 নম্বৰ ৱাৰ্ডৰ নিৰ্দলীয় প্ৰাৰ্থী ৰুমি দেৱনাথ দাসৰ ব্যাপক নিৰ্বাচনী প্ৰচাৰ। সিলাপথাৰ পৌৰসভাৰ নিৰ্বাচনৰ দিন চমু চাপি অহাৰ লগে লগে প্ৰাৰ্থীসকলৰ মাজত এতিয়া নিৰ্বাচনী প্ৰচাৰ তুংগত উঠিছে। 12টা ৱাৰ্ড থকা পৌৰসভাখনৰ পৰা এইবাৰ সৰ্বমুঠ 45গৰাকী প্ৰাৰ্থীয়ে মনোনয়ন দাখিল কৰিছিল, যদিও 15গৰাকী প্ৰাৰ্থীয়ে মনোনয়ন প্ৰত্যাহাৰ কৰাৰ লগতে 2 নম্বৰ ৱাৰ্ডৰ বিজেপি প্ৰাৰ্থী তৰুণীমা দত্ত বিনা প্ৰতিদ্বন্দ্বিতাৰে নিৰ্বাচিত হয়। এতিয়া 11টা ৱাৰ্ডত 29গৰাকী প্ৰাৰ্থীৰ মাজত হ'ব প্ৰতিদ্বন্দ্বিতাৰ যুঁজ। পৌৰসভাখনৰ এইবাৰৰ নিৰ্বাচনত নিৰ্দলীয় প্ৰাৰ্থী হিচাপে বহুসংখ্যক প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে। মহিলাৰ বাবে সংৰক্ষিত 5 নম্বৰ ৱাৰ্ডত বিজেপি প্ৰাৰ্থী ৰীতা দাসৰ বিপৰীতে নিৰ্দলীয় প্ৰাৰ্থী ৰুমি দেৱনাথ দাস আৰু অঞ্জলি দাস দেৱে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে। সকলো জাতি জনগোষ্ঠীৰ ভোট থকা ৱাৰ্ডটোত মুঠ 1647টা ভোটৰ সংখ্যালঘু সম্প্ৰদায় আছে, 256টা ভোট। নিৰ্দলীয় প্ৰাৰ্থী হিচাপে সৰ্বাংগীন উন্নয়নৰ লগতে প্ৰতিজন নাগৰিকৰ ওপৰত দায়বদ্ধ আৰু ৱাৰ্ডৰ সম উন্নয়নৰ নীতিত অবিচল আৰু স্বচ্ছ সমাজ গঢ়াৰ লক্ষ্যৰে ঘৰৰ প্ৰতিকিলৈ ৱাৰ্ডটোৰ পৰা প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে ৰুমি দেৱনাথ দাসে। আজি নিৰ্বাচনী কাৰ্যালয়ত দেখা গ'ল ৱাৰ্ডটোৰ বহুসংখ্যক ৰাইজৰ উপস্থিতি। বিশেষকৈ বহুসংখ্যক মহিলা ভোটাৰে আহি পূৰ্ণ সমৰ্থন আগবঢ়াইছে ৰুমি দেৱনাথ দাসক। সাংবাদিকে সোধা প্ৰশ্নৰ উত্তৰত প্ৰাৰ্থীগৰাকীয়ে কয়, যদি ৰাইজে নিৰ্বাচনত তেওঁক জয়ী কৰোৱায় তেনে প্ৰথমে ৱাৰ্ডটোত দেখা দিয়া কৃত্ৰিম বানপানীৰ সমস্যা দূৰীকৰণ, ৱাৰ্ডত কেঁচা পথ পকীকৰণ কৰা, বন্ধ পথসমূহ পুনৰ নিৰ্মাণ কৰা, মাটিৰ পট্টাৰ ব্যৱস্থা কৰা, বৃদ্ধ পেঞ্চনৰ ধন উপযুক্তজনে সঠিক সময়ত পোৱাৰ ব্যৱস্থা কৰা, ষ্ট্ৰীট লাইটৰ ব্যৱস্থা কৰা, দুৰ্গন্ধময় অৱস্থাত থকা ৱাৰ্ডটোৰ নলা নৰ্দমাবোৰ পৰিষ্কাৰ কৰি এক সুন্দৰ পৰিৱেশ গঢ়ি তোলা ইত্যাদি। জয়ী হোৱাত 100% বিশ্বাসী ৰুমি দেৱনাথ দাস। এক কথাত এতিয়া নিৰ্বাচনী যুঁজখনত জেং বহুখিনি আগুৱাইছে। মোৰ নাম ৰুমি দেৱনাথ দাস, মই 5 নম্বৰ ৱাৰ্ড অমৃতপুৰৰ পৰা নিৰ্দলীয় থিয় হৈছোঁ। চিহ্নটো ঘৰ হয়। মই ইমান দিন থাকিলোঁ, মাহলটো চালোঁ, এইপিনে চব ধৰক এইপিনে যিমান ইনকম মানে কামবোৰ ঠিক হোৱা নাই, ইমান দিন ধৰি চায়ে আছোঁ। হা, যিমান ধৰকচোন ৰাস্তা ইনকমপ্লিট হৈ আছে, বহুতত বানপানী হয় ৰাস্তাত। এই ৰাস্তা কিছুমান ধৰক ৰাস্তাৰ পিনে ধৰক জাবৰ টাবৰ সেইবোৰ পেলোৱা থাকে। হা, আৰু ধৰকচোন সেই কি কয় ষ্ট্ৰীট লাইট নাই, এন্ধাৰ হৈ থাকে ৰাস্তাবোৰ। হা, এইকাৰণে মানে মই ভাবিছোঁ যে এইখিনি যদি মোৰ ৰাইজে যদি মোক ছাপৰ্ট কৰি যদি আগবঢ়াই লৈ যায়, যদি মই জিকোঁ, মই মানে এইখিনি কামবোৰ কমপ্লিট কৰিম, ৰাস্তা পদূলিবোৰ ঠিক কৰিম, ড্ৰেইনেজৰ ছিষ্টেমটো কৰিম, গাৰ্বেজ ছিষ্টেমটো কৰি দিম, ষ্ট্ৰীট লাইট, সেইখিনি মানে মই কৰিবলৈ আমাৰ ইয়াতে মাটি পাট্টাখিনি কৰি দিম বুলি বুঢ়া মানুহবোৰৰ সেই বৃদ্ধ পেঞ্চন, BPL কাৰ্ড নাই, ৰেচন কাৰ্ড নাই, কিছুমানে আৰু যিমান গৰীব দুখীয়া মানুহ সিহঁতে ঘৰত ধৰকচোন ঘৰটো পোৱা নাই। হা, গৰীববোৰ মানে দুখীয়াবোৰে পোৱা নাই, উচ্চ শ্ৰেণীবোৰে পাই আছে। সেইখিনি মানে মই অলপমান চাই দিম আৰু, বিবেচনা কৰি কোনে মানে সেইখিনি সাহাৰ্যবোৰ চৰকাৰৰ পৰা যিমানখিনি সাহাৰ্য পায় সেইখিনি মানে মই ৰাইজক বিলাই দিম আৰু, সেইখিনি ভাবিছোঁ। এতিয়া মইতো ষ্টাৰ্টিঙৰ পৰা মোক চব মোক ৰাইজে মোক ছাপৰ্ট কৰি উঠাইছে। মই ফাৰ্ষ্ট অফ অল মই BJP টিকেট কাৰণে বহুত চেষ্টা কৰিছিলোঁ, কিন্তু মই টিকেটটো পোৱা নাই। এইকাৰণে মই বিচাৰিছোঁ যে ৰাইজে মোক মানে মই ভাবিছিলোঁ আৰু হেৰি নকৰোঁ বুলি, টিকেটটো পোৱা নাই যদি মই অলপ বহি দিওঁ বুলি ভাবিছিলোঁ, কিন্তু মোক ৰাইজে এৰা নাই, মোক ছাপৰ্ট কৰি আগবঢ়াই লৈ গৈছে। এতিয়া ৰাইজে মোক ইমানখিনি যদি ছাপৰ্ট কৰি লৈ গৈছে, এতিয়া ৰাইজ যদি মোৰ লগত আছে, মই এইখিনি জি মইতো 100% চিয়'ৰ মই জিকিমেই। চিলাপথাৰৰ পৰা বিকাশ শইকীয়াৰ ৰিপৰ্ট, অসম আদিত্য।